পদকে ন্যুন কৰিব ভাৰতীয় জনতা পাৰ্টৰ চক্ৰান্ত মোহন মাঝী লোক দেখা কৰি পাৰ নহয় লোক অভিযোগ শুনা যায় কেৱল টিভি খবৰ কাগজ প্ৰমোচন কৰিব দেখা যাব ভাল ভাৱে কিন্তু যদি অভিযোগ শুনিলে তুৰন্ত এছ পি কলেক্টৰ ওপৰত ফোন যাব এছ পি কলেক্টৰ কুহিব এই সমস্যাৰ সমাধান কাহ নাই হলে লোক মানৰ অভিযোগ শুনিব আছো নহয় এনে কেৱল টিভি খবৰ কাগজ নিজৰ ফটো মণ্ডন কৰিব এই অভিযোগ প্ৰকোষ্ঠ চলিছে দেখোন চৰকাৰ হ'ল মান দ্বাৰা আৰু লোক মানে কিন্তু ভাৰতীয় জনতা পাৰ্টি পঞ্চাৱন দিনৰ চৰকাৰ ওড়িশাৰে আচলতে চৰকাৰ এবাৰ দুই ভাগৰ বিভক্ত গোটেই চৰকাৰ চলিছে মোহন মাঝীকৰ অভিযোগ প্রকোষ্ঠ মুখ্যমন্ত্রী অভিযোগ প্রকোষ্ঠ শুনা হচ্ছে এবং অন্যপটে তাঁর সভাপতি মনমোহন সামল ভারতীয় জনতা পার্টির্য কার্যালয়ের করছেন অভিযোগ প্রকোষ্ঠ তো জন আদিবাসী মুখ্যমন্ত্রী বল তাঁকি এত তার্য রতীয় জনতা পার্টি মধ্যে জন আদিবাসী মুখ্যমন্ত্রী বল সি অভিযোগ প্রকোষ্ঠক আসবে শুনেপাঁপে এপটে মনমোহন সামল বি যাবে তো জনে নির্বাচিত প্রতিনিধি যেত লোক প্রতিনিধি মুখ্যমন্ত্রী হয়েছেন তাঁর পদকী ন্যূন করা ভারতীয় জনতা পার্টি চক্রান্ত চালি এবং তা নিউন করার পক্ষে ভারতীয় জনতা পার্টি রাজ্য কার্যালয়ের মধ্যে অভিযোগ প্রকোষ্ঠ শোনা যাচ্ছে এতে দুইটি তিনোটি জায়গায় অভিযোগ প্রকোষ্ঠ শুণিলা পরে মধ্য লোক মান দেখা মিলুনা মোহন মাঝি লোক মানুষ দেখা করে পু না লোক মানক অভিযোগ নাই। যাই কেবল টিভি কাগজে ପ୍ରମୋସନ୍ କରିବା ପାଇଁ ଏ ଦେଖା ଯାଉଛି ଭଲ ଭାବରେ କିନ୍ତୁ ଲୋକଙ୍କ ସମସ୍ୟାର ଶୁଣିବା ଓ ସମସ୍ୟାକୁ ସମାଧାନ କରିବା ଦିଗରେ କାର୍ଯ୍ୟ କରିବା ପାଇଁ ଏ ଅଭିଯୋଗ ଶୁଣାଣି ପ୍ରକୋଷ୍ଠରେ ସେମିତି କୌଣସି ଆଖି ଦୃଶ୍ୟ ପଦକ୍ଷେପ ନିଆଯାଇ ନାହିଁ ଯଦି ଅଭିଯୋଗ ଶୁଣିଲେ ତୁରନ୍ତ ଏସ୍ପି କଲେକ୍ଟରଙ୍କୁ ଫୋନ୍ ଯିବ ଏସ୍ପି କଲେକ୍ଟରକୁ କୁହାଯିବ ଏ ସମସ୍ୟାର ସମାଧାନ କାହିଁକି ହେଇନାହିଁ ତୁରନ୍ତ ସମାଧାନ କରନ୍ତୁ ତାହେଲେ ସମାଧାନ ହେବ ଯଦି ଆପଣ ଅଭିଯୋଗ ଆସୁଛି ହଜାର ହଜାର ଫାଇଲ୍ ଆସିବ ତାକୁ ଆପଣ ଟେବୁଲ୍ ଉପରେ ରଖିଦେବେ ସେମିତି ଆଜ୍ଞା ସମାଧାନ ହୋଇପାରିବ ନାହିଁ ସମସ୍ୟାର କେମିତି ଶୁଣିବେ ଷାଠିଏ ମିନିଟ୍ ଭିତରେ আপোনাৰ পোন্ধৰশ লোকৰ শুনিবকেণ্ড জানকৈ পাৰিলে কেতিয়কেণ্ড ভিতৰত আপোনাৰ জভিযোগ শুনি পাৰিব অভিযোগ শুনিব আপোনাক পাঁচ মিনিট লাগিব সেই পাঁচ মিনিট শুনিব যদি মুখ্যমন্ত্ৰী মোহন মাঝীৰ ধৈৰ্য নাই ভাৰতীয় জনতা পাৰ্টৰ চৰকাৰৰ ধৈৰ্য নাই যাৰী মানে অঁ তাৰ ধৈৰ্য নাই তহ'লে লোকমানকৰ অভিযোগ শুনিব আছুনা এনে কেৱল টিভি খবৰ কাগজ নিজৰ ফটো মণ্ডন কৰিব এই অভিযোগ প্ৰকোষ্ঠ চালিছে তো লোকৰ সমস্যাৰ সমাধান কৰিব দিগেৰে কাৰ্যকৰো আৰু পাৰালা অভিযোগ প্ৰকোষ্ঠ নকৰি গোটেই অভিযোগ প্ৰকোষ্ঠ ৰ যা মুখ্যমন্ত্ৰী নিজে অভিযোগ শুনিব লোকৰ সমস্যাৰ সমাধান কৰো